Welcome back to my YouTube channel. Mana kali dekhile lokhipurar pura Jorhat jari aji explore korim Jorhat aro Sivsagar etia okot raste raste jao ahi jao etia ami ghuri asu hui ta pa ahiluge 1 km man hoy ya pa Hi friends, ahilu. Abu sorry lagi aso kuat. Kan, yar agar video tu mah gute bagibil segibil apa nak dekwalu. Abu luka. Iti ahe video, ke video tu mah upload dulu baru. Abu luka like, comment, share, sub kuri dibo. Aru kuat dekik abi apa? Hiba hakar level jam. Aku sebesar Jorhat, first Jorhat jam. Beri kadi. এটা জোরহাটতে আছো তার পিছত যাওতে শিবসাগৰৰ ৰংঘৰ কাৰেংঘৰ চাই ডাইৰেক্ট ঘৰ আৰু কালি আমি এই ঘৰটোতে আছিলোঁ আমাৰ গাখীৰ খাবলৈ দিলে আমি পৰীক্ষা দিবলৈ গৈ আছো আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি পাছ হওঁ Hi friends, I'm here. Palu here. Yar, aada boy khadi aru. এতিয়া ভিডিও ৰকাও জাদা ভিডিও কৰিম মানে শিবসাগৰ আপোনালোকক আজি দেখুৱাম জোৰহাট দেখুৱাম সব দেখুৱাই আছে এতিয়া ইয়াত পৰীক্ষাটো দিলো তাৰ পিছত আছিলে 9টা বজাত আমি আহিলো 7টা বজাত মানে আপোনালোকে সাউণ্ডটো ভালকৈ নুশুনিব কাৰণ আমি হুইটো বাইপাছ বাইপাছৰ একদম ওচৰতে আছো সেইটো কাৰণে চাউণ্ডৰ অকণমান প্ৰব্লেম পাব পাৰে আৰু এতিয়া এক্সামটো দিওঁ আপোনালোকে আশীৰ্বাদ কৰিব যাতে পাছ কৰোঁ মই মকুল দাদাই হাই ফ্ৰেণ্ডছ আমি চাৰ্টিফিকেট ল'লোঁ চিত্ৰাংকন প্ৰতিযোগিতাত মানে এবাৰো নেপালোঁ ইয়াক বাৰো পাইছোঁ অসুবিধা হৈ যাচ্ছিল একো আৰু এতিয়া আকৌ এতিয়া যাবলৈ ওলাইছোঁ তাৰপিছত ইয়াৰ পিছত ডাইৰেক্ট ৰংঘৰ এইটো চাওক ঘৰলৈ যাত্ৰা তাৰপিছত ৰংঘৰো দেখুৱাই আছো বাৰু হাই ফ্ৰেণ্ডছ আমি এটা তলাতল ঘৰ পালোহি এয়া চাওক এয়া চাওক এয়া আমি তলাতল ঘৰ পালোহি চাওক জলি জপা দুসকুর পতাত ধেমালি সলে রে কোরে নুতি পসি
এতিয়া যাবলৈ ওলালো এয়া তলাতল ঘৰৰ পৰা এতিয়া ৰংঘৰ যাম নেকি ৰংঘৰ ফালে গ'লে শিৱদৌল তেনেকুৱা ফালে ঘৰলে গৈ আছো বলক জয়সাগৰ পুখুৰী গৈ আছো তাৰপিছত ৰংঘৰ এইটো বিস্তুল এতিয়া নোসোমাও বাৰু এয়া দেখুৱাইছো এতিয়া বহুত দেৰি হ'ল বাপৰে হা এইটো গোলাঘৰ চাওক এতিয়া এয়া ৰংঘৰত কিন্তু মানে তলা মাৰি দিলে এতিয়া বন্ধ কৰি দিলে তাৰপিছত আপোনালোকে ভালকে বাৰু চাই লওক কিন্তু ভিতৰত এতিয়া সোমাব নোৱাৰো ৰংঘৰৰ ওচৰৰ পৰা 360 ভিউ এটা চাই লওক আৰু এতিয়া চব চালে যদি ভিডিঅটো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব ধন্যবাদ।